যেতিয়াই মনুষ্য জীৱনলৈ বিপদ আহে আৰু বিপদ আহিব তেতিয়াই মনুষ্যই শ্ৰীকৃষ্ণৰ নাম ল'ব লাগে আৰু ইয়াক ভগৱন্ত শ্ৰীকৃষ্ণই কৈছে যে যি সময়ত মানুহৰ জীৱনলৈ বিপদ আহে বিপদ আহিব সেই সময়ত মনুষ্যই শ্ৰীকৃষ্ণৰ নাম লওক ভগৱানৰ নাম জপ কৰক বুলি কৈছে আৰু সেয়েহে আজি এই শ্ৰীকৃষ্ণ মহৎ বাণীলৈ মই আপোনালোকৰ মাজলৈ আহিছোঁ ভৱন চন্দ্ৰ নদিয়াল আপোনালোকে চাই আছে নদিয়াল ব্লগ সমূহ ভিউৱাৰ্ছক মই স্বাগতম জনাইছোঁ মোৰ চেনেললৈ আহক আজি এই শ্ৰীকৃষ্ণৰ মহৎ বাণীৰ ওপৰত কথা আমি ভাবোঁ আমাৰ মনত প্ৰশ্ন সৃষ্টি হয় আমাক যদি ভগৱানেই সৃষ্টি কৰিছে আমাক যদি ভগৱানেই সৃষ্টি কৰিছে এই পৃথিৱীত মনুষ্যৰূপে তেনেহ'লে আমাৰ জীৱনলৈ দুখ আহে কিয় বিপদ আহে কিয় এই বিষয়ত ভগৱান শ্ৰীকৃষ্ণই কৈছিল যে জগতত এই সংসাৰত প্ৰত্যেক জীৱকেই ভগৱানৰ এই সৃষ্টি ভগৱানেই সৃষ্টি কৰিছে আৰু মনুষ্যৰো সৃষ্টি এই ভগৱানৰ দ্বাৰাই প্ৰত্যেকজন মানুহৰ এক পৃথক পৃথক সত্তা থাকে আৰু এই সত্তাৰ বিষয়ে মানুহে দুই ধৰণে কৰ্ম কৰে সেই কৰ্ম হৈছে কুকৰ্ম আৰু সুকৰ্ম ভগৱান শ্ৰীকৃষ্ণই কৈছে যে কৰ্ম ফলতহে ফলে মানুহক কেতিয়াও পিছ নেৰে কৰ্ম ফলে মানুহক কেতিয়াও পিছ নেৰে বুলি কৈছে যি কৰ্ম কৰিবা তাৰ ফল তুমি জন্ম জন্মান্তক জন্ম জন্মান্তক ভুগিব লাগিব এয়া শ্ৰীকৃষ্ণই গীতাশাস্ত্ৰত কৈ যোৱা কথা কাৰণ তুমি যেনেকুৱা কৰ্ম কৰিবা সেই কৰ্মফল তুমি এতিয়া নহয় পিছৰ জন্মত হ'লেও তুমি ভুগিব লাগিব যেতিয়া বিপদ আহিব সেই বিপদত তুমি মুক্তি পথৰ বাবে নিশ্চিত পথ বাছি ল'ব লাগিব নিশ্চিত পথ এটা বাছি লোৱাৰ কথা কৈছে আৰু সেয়া হৈছে ভগৱান শ্ৰীকৃষ্ণৰ শৰণাপন্ন হোৱাৰ কথা কৈছে আৰু বিপদত যেতিয়াই মনুষ্যই বাৰে বাৰে ভগৱানৰ নাম লয় তেতিয়া বিপদৰ পৰা মুক্তি পায় বুলি কৈছে ঈশ্বৰৰ নাম ল'লে বিপদৰ পৰা মুক্তি পায় আৰু সেই মনুষ্যক বিপদে কেতিয়াও স্পৰ্শ কৰিব নোৱাৰে বুলি স্বয়ং শ্ৰীকৃষ্ণই কৈছে আৰু লগতে ভগৱান শ্ৰীকৃষ্ণই কৈছে এই কলি যুগত মনুষ্যই দুখ জ্বলা যন্ত্ৰণাৰ পৰা যদি মুক্তি পাব বিচাৰে তেনেহ'লে কৃষ্ণৰ নাম ল'ব লাগিব বুলি কৈছে কৃষ্ণৰ নামেহে মুক্তি দিব বুলি কৈছে এই সংসাৰত কলি যুগত গতিকে বিপদত পৰা যদি পৰিত্ৰাণ পাব বিচাৰে ভগৱানৰ গুণানুকীৰ্তন কৰাটো অতি দৰকাৰ ভগৱান শ্ৰীকৃষ্ণই কৈছে যি মনুষ্যই ভগৱানক বিশ্বাস কৰে আৰু যি ভগৱানৰ শৰণাপন্ন হয় ভগৱানৰ চৰণত আশ্ৰয় লয় আৰু ঈশ্বৰৰ গুণানুকীৰ্তন কৰে সদায় যিজন মনুষ্যই ঈশ্বৰৰ গুণানুকীৰ্তন কৰে ঈশ্বৰৰ গুণগান গায় সেইজন মনুষ্যই জীৱনত কেতিয়াও বিপদত নপৰে বুলি কৈছে আৰু মই আজি আপোনালোকলৈ এই ৰাতিপুৱাই আগবঢ়ালোঁ কৃষ্ণৰ অমৃত বাণী যদি এনেধৰণৰ বাণীবিলাক আৰু মোৰ ভিডিঅ'বিলাক ভাল লাগে তেনেহ'লে আপোনালোকে দয়া কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ পাহৰি নাযাব আহক আজিলৈ সামৰিছোঁ কৃষ্ণবাণীৰে